Allahumma amin. Rabbana atina dunya hasanatan. সংখ্যালঘু ভোটৰ অংকত আজমল ৰখিবই। ধুবুৰীৰ ত্ৰিখনীয় যুঁজত ভেটি হেৰুৱাৰ আশংকাত শংকিত আজমল। ৰখিবলৈ সংখ্যালঘুৰ সমৰ্থন প্ৰত্যাশা কৰাতকৈ বেছি লাভ কৰাত এইবাৰ আল্লাৰ শৰণাপন্ন বদৰুদ্দিন আজমল। ধুবুৰীত নিৰ্বাচনী প্ৰচাৰ চলাই নিৰ্বাচনী সভাতেই আজমলে মাগিলে ভালদৰে শুনক আজমলে কি বিচাৰি কৰিছে দুৱা। আৰু শিক্ষা দীক্ষা প্ৰতিষ্ঠান বাঢ়িব, ইয়া আল্লাহ বড় বড় স্কুল কলেজ মেডিকেল কলেজ ইয়া আল্লাহ ইঞ্জিনিয়ারিং কলেজ বানানোর তৌফিক দান করুন ইয়া আল্লাহ। হে আল্লাহ, কংগ্রেস বিজেপি লিডারক নিবিচারো। হে আল্লাহ, আজমল সাহেবক যেন জিকাই দিয়ে ভালকৈ। আমিন ইয়া রাব্বাল আলামিন। সালাম আলাইকুম। ইয়াৰ পূৰ্বে ৰকিবুলৰ সভায় সমিতিয়ে দেখা গৈছিল সংখ্যালঘু জনতাৰ বিপুল উপস্থিতি। ৰকিবুলৰ হৈ অখিল, লুৰিণ আৰু গৌৰৱ এই তিনি গগৈয়ে চলাই গৈছে প্ৰচাৰ। সংকল্প গ্ৰহণ কৰোঁগে আমি কোনোপধ্যে সাম্প্ৰদায়িক বিজেপি আৰু সাম্প্ৰদায়িক এ আই ডি এফক ভোট নিদিওঁ। আজমলে দোৱা বিচৰাৰ দৰেই অখিলে ধুবুৰীত প্ৰচাৰ চলাই ৰাইজক লৈছিল সংকল্প। সকলো ৰাইজে সংকল্প গ্ৰহণ কৰোঁ যে ভাৰতৰ মস্ত সাম্প্ৰদায়িক দল বিজেপি আৰু অসমৰ সাম্প্ৰদায়িক দল এ আই ডি এফক আমি কোনোপধ্যে ভোট নিদিওঁ। জনতাক অখিলৰ আহ্বান, হাতত ভোট দিয়াৰ অংগীকাৰ সংখ্যালঘু জনতাৰ। দলভাৱে দিয়া মানুহ কিমান আছে আছে নেকি? এইবাৰ আজমলে জনতাক সোঁৱৰালে ভোটৰ প্ৰতীক কলা চাবিহে ভঙা নকল হাত নহয়। ভাঙা হাত নকলি, এইরকম হাত ভাঙা খাইতেও পারে না, খাইতেও দেয় না। দেশৰ লগতে অসমৰ পৰা ইতিমধ্যে হেনো কংগ্ৰেছ বিজেপি শেষ হৈছে, এয়া আজমলৰ দাবী। পুরো ভারতবর্ষ থাকে বিজেপি কংগ্ৰেছ শেষ। আজমলৰ মতে কংগ্ৰেছে যাক প্ৰাৰ্থী দিছে কোনেও চিনি নাপায়, আনকি গৰখীয়া লৰাই হেনো কংগ্ৰেছৰ মানুহক চিনি নাপায়। কেউ চিনে না, এরা টিকেট দিছে, আমরা বললাম মাত্র তিনটা আমরা লড়ব, তোমরা বাকি 13টা লড়ব, 11টা কংগ্রেসের তিনটাই দিল আর আমাদের সামনে এইরকম 11টা আছে, সেটার এক গরু রাখালেও চিনে না। এবার হলো সাংবাদিকর ক্রস ফায়ার। চলনজিৎ হিমরাজ, অখিল গগৈ, লুলিনজ্যোতি গগৈ, ভৈরব গগৈ ঘুরি আছে, কি কব? তিনি গগৈ প্রসঙ্গত সাংবাদিকর প্রশ্ন আজমলৰ উত্তর। রকিবুল সাহেবে নিজের হারার কারণে তিনটা তাবিজ লগত আইছে। সাংবাদিকর তির্যক প্রশ্নক উত্তর দিবলৈ বিপাঙ্গত পৰি এৰাই চলাৰ চেষ্টা কৰিলে আজমলে। জ্যোতির্ময় চক্রবর্তীর সহযোগত নিউজ ডেস্ক, নিউজ 18।